كده كده ده يا بوليفيا ابلا আৰু এইটোত আমাৰ পণ্ডিত, এইটো ডাঙৰ পণ্ডিতটো ন তাত আব এইটো এটা ফুৰিব গৈছিলে, ওলাই আহিছে এতিয়া। এইটো ফুৰিব লিও নহয়, নাই ৰ নহয় ৰ, এইটো ক'ৰবাত কামোৰ চামোৰ খাই আহিকেনে গোটেই ঘাঁহ চাহ লগাই আহিছে এইবোৰ বেমাৰীটো, অকল কামোৰ খাই থাকে। শুই থাক দুটা, বাহ। ভাত পানী খাই কিনে এতিয়া ধুনীয়াকৈ শুই আছে দেই।